Hello, Manuani Hokal Namaskar, Joy Hin, Joya, how Apanoko Sot Loisu Kisman Gutopuna Prosno. So, Enega Prosno, Borte examot Divo Pareniki, A Behovos to do Apanoko Sot Fidier, my Domot, Alusna Kurim. So, Bonovani Hokal, Agor Fidia Jihokal Bonovani, and sorry, reply Disile, Pollad Bora, Nilakshi Loskor, Rajesh Das, Ridip Das, Probalam C, Jahangir Aliaru, Amor Bora. আৰু পুলক পাটৰ এই সকল বন্ধু-বান্ধৱী মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো বুঝছো বন্ধু-বান্ধৱী সকল আজি যিটো বিষয়বস্তু লৈ আছো এই বিষয়বস্তু হৈছে প্ৰশ্ন লৈ আহিছো অসম বুৰঞ্জীৰ সো এই বুৰঞ্জীৰ প্ৰশ্নসমূহ সো বোৰ্ডে এক্সাম পেটাৰ্ণত কোৱেশ্চন কাটিব পাৰে নেকি সো এই বিষয়বস্তুটো আমি আলোচনা কৰিম সো বন্ধু-বান্ধৱী সকল এটা প্ৰশ্ন লৈ আহিছো আপোনালোকৰ বাবে কমেন্ট বক্সত কম সময়ৰ ভিতৰত এনসারটো ৰিপ্লাই দিব প্ৰশ্নটো হৈছে প্রথম অসমীয়া রোমান্টিক কবিজনৰ নাম কি ইয়াতে সাইটা অপচন দিয়া আছে জ্যোতিপ্রসাদ আগৰৱালা আনন্দচন্দ্র দুৱৰা লক্ষ্মীনন্দন বৰা চন্দ্রকুমার আগৰৱালা যি সকল বন্ধু-বান্ধৱী কম সময়ৰ ভিতৰত এনসার রিপ্লাই দিব এই সকল বন্ধু-বান্ধৱীৰ নেক্সট ভিডিঅত মই নাম মেনশন কৰিম সো আমি যিটো বিষয়বস্তু লৈ আহিছো এটো ভিডিঅৰ মাধ্যমত আলোচনা কৰো বলো বন্ধুবান্ধৱী সকল নমস্কাৰ প্ৰথম প্ৰশ্নটো লৈ আহিছো কোনজন আহোম ৰজাই জয়সাগৰ পুখুৰী আৰু জয়দুল নিৰ্মাণ কৰিছিল সো ইয়াতে জয়সাগৰ পুখুৰী কোনে নিৰ্মাণ কৰিছিল বা জয়দুল কোনে নিৰ্মাণ কৰিছিল বুলি প্ৰশ্ন আহিব পাৰে সো অলপ তলতে দিয়া আছে এনসারটো কি হ'ব পাৰে এনসারটো হ'ব বন্ধুবান্ধৱী সকল এনসারটো আমি চাব যাওঁ ৰুদ্ৰহিংহ আগৰ ভিডিঅত মই 26 লৈ আলোচনা কৰিছিল অসম বুৰঞ্জী সো আজি 27 ৰ পৰা লৈ আহিছো সো ৰুদ্ৰহিংহ জয়সাগৰ বা জয়দুল নিৰ্মাণ কৰিছিল মন ৰাখিব সো কুৱেশ্যন নং 28 লৈ যাম কুৱেশ্যন নং 28টো হৈছে 1751 চনৰ স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ সাত খলপীয়া কাৰেংঘৰ নিৰ্মাণ কৰা শিৱসাগৰ বুৰঞ্জী প্ৰসিদ্ধ ঠাইখনৰ নাম কি বুলি যদি প্ৰশ্ন আহে কি হ'ব পাৰে মই জাষ্ট অলপ তলতে এনসারটো দিয়া আছে নিজৰ কনফিডেন্স লৈ আহোঁ মই অপশ্যন নোহোৱাকৈ এনসারটো পাৰিছোঁ সো গড়গাঁওখন এনসারটো হ'ব গড়গাঁও সো এনসারটো হ'ব গড়গাঁও মনত ৰাখিব এম চি কিউ কুৱেশ্যন হয় বন্ধু-বান্ধৱীসকল বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন বুলি মই ভাবোঁ সো মনত ৰাখিব সো আকৌ এটা প্ৰশ্নটো দেখুৱাই দিলোঁ সো কুৱেশ্যন নং 29লৈ যাম আহোম স্বৰ্গদেউ ৰুদ্ৰহিংহই সতীশ জয়মতীৰ স্মৃতিসৌধ হিচাপে শিৱসাগৰৰ ৰংপুৰত খন্দোৱা সৰ্ববৃহৎ পুখুৰীটোৰ নাম কি বুলি যদি প্ৰশ্ন আহে কি হ'ব পাৰে মই জাষ্ট অলপ তলতে দিয়া আছে বন্ধু-বান্ধৱীসকল এনসারটো সো ভালকৈ মনত ৰাখিব এম চি কিউ কুৱেশ্যন হয় এইবোৰ সো এনসারটো হ'ব বন্ধু-বান্ধৱীসকল জয়সাগৰ পুখুৰীটো হৈছে সতী জয়মতীৰ স্মৃতিসৌধত সাজিছিল সো মনত ৰাখিব বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন বন্ধু-বান্ধৱীসকল মনত ৰাখিব কুৱেশ্যন নং 30লৈ আহিছোঁ বৰ্মন বংশৰ প্ৰথম ৰজা কোন আছিল বুলি যদি প্ৰশ্ন আহে কি হ'ব পাৰে মই জাষ্ট অলপ তলতে দিয়া আছোঁ অলপ কনফিডেন্সটো লৈ আহোঁ মনত কি হ'ব পাৰে সো অপশ্যন নোহোৱাকৈ কি হ'ব পাৰে সো পূজ্যবৰ্মন আছিল বৰ্মন বংশৰ ৰজা সো মনত ৰাখিব মষ্ট কমন কুৱেশ্যন হয় এইবোৰ এম চি কিউ কুৱেশ্যন হয় বন্ধু-বান্ধৱীসকল সো কুৱেশ্যন নং 31লৈ আহিছোঁ কুৱেশ্যন নং 31 বৰ্মন বংশৰ শেষ ৰজা কোন আছিল সো কোন হ'ব পাৰে মই জাষ্ট অলপ তলতে দি আছে আপোনালোকে নিজৰ মনৰ কনফিডেন্সটো লৈ আহক বাৰে বাৰে মই কৈ আছোঁ অপশ্যন নোহোৱাকৈ এনসারটো আপোনালোকে পাৰিছে সো ভাস্কৰ বৰ্মন আছিল বৰ্মন বংশৰ শেষৰ ৰজা আছিল ভাস্কৰ বৰ্মন সো ভাস্কৰ বৰ্মন বিষয়বস্তুটো পঢ়িব কাৰণ ভাস্কৰ বৰ্মন অতি জনপ্ৰিয় ৰজা আছিল সো নেক্সট প্ৰশ্নলৈ আহিছোঁ কুৱেশ্যন নং 32 বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিল আপোনালোকক যদি এনেকুৱা প্ৰশ্ন কৰে বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিল বুলি যদি প্ৰশ্ন আহে মই জাষ্ট অলপ তলতে দিয়া আছে এনসারটো কি হ'ব পাৰে এনসারটো হৈছে ভাস্কৰ বৰ্মনে আছিলে বৰ্মন বংশৰ শ্ৰেষ্ঠ আৰু জনপ্ৰিয় ৰজা সো মনত ৰাখিব বহুত বহুত গুৰুত্বপূৰ্ণ আৰু এম চি কিউ কুৱেশ্যন হয় মষ্ট কমন কুৱেশ্যন হয় এইবোৰ সো আমি কুৱেশ্যন নং 33 লৈ যাম কুৱেশ্যন নং 33 কাৰ দিনত চীনা পৰিব্ৰাজক হিউৱেন চাং অসমলৈ আহিছিল কাৰ দিনত চীনা পৰিব্ৰাজক হিউৱেন চাং অসমলৈ আহিছিল বন্ধু-বান্ধৱীসকল মই জাষ্ট অলপ তলতে এনসারটো দিয়া আছে নিজৰ মনত লৈ আহক কোন হ'ব পাৰে সো এইটো এম চি কিউ কুৱেশ্যন হয় সো এনসারটো হ'ব ভাস্কৰ বৰ্মনৰ দিনতে হিউৱেন চাং অসমলৈ আহিছিল সো মনত ৰাখিব সো আমি নেক্সট কুৱেশ্যনলৈ যাম কুৱেশ্যন নং 34 ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা কোন আছিল ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা কোন আছিল যদি এনেকৈ প্ৰশ্ন আহে কি হ'ব পাৰে সো মই জাষ্ট অলপ তলতে দিয়া আছে এনসারটো কি হ'ব পাৰে সো ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা আছিল বন্ধু-বান্ধৱীসকল হৰ্ষবৰ্ধন হৰ্ষবৰ্ধন আছিল ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা মনত ৰাখিব বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন সো কুৱেশ্যন নং 35 হালস্তম্ভ বংশৰ প্ৰথম ৰজা কোন আছিল সো হালস্তম্ভ বংশৰ প্ৰথম ৰজা কোন আছিল বুলি যদি প্ৰশ্ন আহে সো মই এটা এখন কিতাপত
এনচাৰটো পাইছিল, ইয়াৰ এনচাৰটো হ'ব হালস্তম্ভ বুলি পাইছিলোঁ। চ' বন্ধুবন্ধুসকল যদি কনফিউজন আছে অলপ চাই ল'ব। চ' বন্ধুবন্ধুসকল এনচাৰটো হৈছে হালস্তম্ভ বংশ। আমি কুৱেশ্যন নং 35লৈ যাম, কুৱেশ্যন নং 35 মনত ৰাখিব, কুৱেশ্যন নং 36লৈ যাম, বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন। চ' কুৱেশ্যন নং 36লৈ যাম, হালস্তম্ভ বংশৰ শেষ ৰজা কোন আছিল? চ' হালস্তম্ভ বংশৰ শেষ ৰজা কোন আছিল বুলি যদি প্ৰশ্ন আহে কি হ'ব পাৰে? জাষ্ট মই অলপ তলতে এনচাৰটো দি আছে, নিজৰ মনত কনফিডেঞ্চটো লৈ আহক। মই বাৰে বাৰে কৈ আছোঁ আপোনালোকৰ এই কনফিডেঞ্চটো আহিলে ইজি আপোনালোকক এক্সামত বহুত কনফিডেঞ্চত আপোনালোকে এক্সামত বহিব পৰা হ'ব। চ' হালস্তম্ভ বংশৰ শেষ ৰজাজনৰ নাম আছিল ত্যাগসিংহ। ত্যাগসিংহ আছিল হালস্তম্ভ বংশৰ শেষৰ ৰজা। চ' আমি নেক্সট প্ৰশ্নলৈ যাম, পাল বংশৰ প্ৰথম ৰজা কোন আছিল? নাইবা এনেকৈ প্ৰশ্ন আহিব যে পাল বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? চ' কোন হ'ব পাৰে? জাষ্ট মই অলপ তলতে এনচাৰটো দিয়া আছে বন্ধুবন্ধুসকল, পাল বংশৰ প্ৰতিষ্ঠাপক ৰজা আছিল ব্ৰহ্মপাল। চ' মনত ৰাখিব, ব্ৰহ্মপাল আছিল পাল বংশৰ ৰজা। চ' মনত ৰাখিব। নেক্সট প্ৰশ্নলৈ যাম, কুৱেশ্যন নং 38, পাল বংশৰ শেষৰ ৰজা কোন আছিল? পাল বংশৰ শেষৰ ৰজাজন কোন আছিল বুলি যদি প্ৰশ্ন আহে কোন হ'ব পাৰে? জাষ্ট মই অলপ তলতে দিয়া আছে, ইয়াৰ এনচাৰটো কি হ'ব পাৰে? পাল বংশৰ শেষৰ ৰজাজন কোন আছিল বুলি যদি এনচাৰটো হ'ব জয়পাল। জয়পাল আছিল পাল বংশৰ শেষৰজন ৰজা। চ' মনত ৰাখিব, ফাৰ্ষ্টৰ শেষৰ এইবোৰ বিষয়বস্তু অলপ চাব। নেক্সট প্ৰশ্নলৈ আহিছোঁ, কুৱেশ্যন নং 39, কোচ ৰাজবংশৰ প্ৰতিষ্ঠাপক কোন আছিল? কোচ ৰাজবংশৰ প্ৰতিষ্ঠাপক কোন আছিল বুলি যদি প্ৰশ্ন আহে কি হ'ব পাৰে? মই জাষ্ট অলপ তলতে আপোনালোকক দিয়া হৈছে। চ' এই কুৱেশ্যনবোৰ আপোনালোকে ৰিভাইজ কৰি লওক, যদি এনেকুৱা এনচাৰটো হ'ব বিশ্বসিংহ। বিশ্বসিংহ আছিলে কোচ ৰাজ্যৰ প্ৰতিষ্ঠাতা। চ' মনত ৰাখিব, কোচ ৰাজবংশৰ প্ৰতিষ্ঠাতা আছিল বিশ্বসিংহ, মনত ৰাখিব। চ' বন্ধু বান্ধৱীসকল কুৱেশ্যনবোৰ ৰিভাইজ কৰক এবাৰ, কিয়নো এনেকুৱা যদি পেটাৰ্ণত যদি বৰ্ডে এক্সাম পাতে, চ' আপোনালোকৰ বহুত বহুত ইজি হ'ব। কোচ বংশৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল যদি প্ৰশ্ন আহে, মই জাষ্ট অলপ তলতে দিয়া আছে, নৰনাৰায়ণ। নৰনাৰায়ণ আছিল কোচ বংশৰ শ্ৰেষ্ঠ ৰজা। চ' নৰনাৰায়ণৰ বিষয়বস্তুটো পঢ়িব, অসমীয়া সাহিত্য বা অসমীয়া ভাষাৰ প্ৰতিও নৰনাৰায়ণৰ বহুত বৰঙণি আছে। চ' বন্ধু বান্ধৱীসকল পঢ়িব। চ' কুৱেশ্যন নং 41লৈ আহিম, কুৱেশ্যন নং 41, নৰনাৰায়ণৰ প্ৰধান সেনাপতি কোন আছিল বুলি যদি প্ৰশ্ন আহে কোন হ'ব পাৰে? চ' নৰনাৰায়ণৰ প্ৰধান সেনাপতি আছিল বন্ধু বান্ধৱীসকল চিলাৰায় আছিল নৰনাৰায়ণৰ প্ৰধান সেনাপতি। চ' মনত ৰাখিব, বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন, MCQ প্ৰশ্ন বুলি মই ক'ব বিচাৰোঁ। চ' কুৱেশ্যন নং আমি 40লৈ যাম, কুৱেশ্যন নং 40, কুৱেশ্যনটো আকৌ এবাৰ চাই ল'ব। কুৱেশ্যন নং 40লৈ যাম, 42লৈ যাম, চিলাৰায়ৰ প্ৰকৃত নাম কি আছিল? যিটো সেনাপতি আছিল নৰনাৰায়ণৰ, যিটো সেনাপতি আছিল চিলাৰায়, এই চিলাৰায়ৰ প্ৰকৃত নাম কি আছিল? চ' আপোনালোকে নিশ্চয় গম পাই চাগে। চ' এনচাৰটো হ'ব বন্ধু বান্ধৱীসকল শুক্লদাস আছিল চিলাৰায়ৰ প্ৰকৃত নাম। চিলাৰায়ৰ প্ৰকৃত নাম আছিল শুক্লদাস। চ' মনত ৰাখিব, বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন। চ' কুৱেশ্যন নং 43, চিলাৰায়ক বন্দী কৰা গৌড় ৰজাজন কোন আছিল? গৌড় ৰজাজনৰ নাম সুধিছে, চিলাৰায়ক যিজন ৰজাই বন্দী কৰিছিলে এইজনৰ নাম সুধিছে, গৌড় ৰজাজনৰ নাম সুধিছে কোন আছিলে? চ' মই জাষ্ট অলপ তলতে দিয়া আছে কোন হ'ব পাৰে, চ' মনতে লৈ আহক কনফিডেঞ্চ। চ' এনচাৰটো হ'ব বন্ধু বান্ধৱীসকল, এনচাৰটো হৈছে চুলেমান। চুলেমান আছিল গৌড় ৰজাৰ, মানে যিটো চিলাৰায়ক বন্দী কৰিছিল। চ' মনত ৰাখিব। নেক্সট প্ৰশ্নলৈ যাম, কুৱেশ্যন নং 44লৈ যাওঁ আমি এতিয়া, কুৱেশ্যন নং 44, নেক্সট প্ৰশ্ন আমি কুৱেশ্যন নং 44, কোচ ৰাজ্য কেতিয়া বিভাজিত হৈছিল? কোচ ৰাজ্য কেতিয়া বিভাজিত হৈছিল এইটো প্ৰশ্ন আপোনালোকৰ বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন বুলি ভাবোঁ। মই জাষ্ট অলপ তলতে দিয়া আছে এনচাৰটো, আপোনালোকে চাই ল'ব। এনচাৰটো হ'ব 1581 খ্ৰীষ্টাব্দ, 1581 খ্ৰীষ্টাব্দত কোচ ৰাজ্য বিভাজিত হৈছিল। চ' বন্ধু বান্ধৱীসকল মনত ৰাখিব, বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন বুলি ভাবোঁ। চ' কুৱেশ্যন পেটাৰ্ণ ৰাখিলে এনেকুৱা পেটাৰ্ণটোৰে আহিব বুলি মই ভাবোঁ। কুৱেশ্যন নং 45লৈ আহিছোঁ, হয়গ্ৰীৱ মাধৱ মন্দিৰ কোনে পুনৰ নিৰ্মাণ কৰায়? চ' হয়গ্ৰীৱ মাধৱ মন্দিৰ কোনে প্ৰথম নিৰ্মাণ কৰায়? কোচ ৰজা ৰঘুদেৱে নিৰ্মাণ কৰাইছিল, মনত ৰাখিব, গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ হয়। চ' কুৱেশ্যন নং 45টো মনত ৰাখিব। কুৱেশ্যন নং 46, কেতিয়াৰ পৰা অসম ব্ৰিটিছৰ অধীনলৈ যায়? বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন, হ'লেও আপোনালোকৰ মনত আছে যদিও কুৱেশ্যন এনচাৰটো মনত ৰাখিব। এনচাৰটো আমি চাব যাম বন্ধু বান্ধৱীসকল, এনচাৰটো হৈছে 1826 চনৰ, চ' 14 ফেব্ৰুৱাৰী দিনা। চ' বন্ধু বান্ধৱীসকল যেতিয়া ইয়াংডাংবো সন্ধি হৈছিলে 1826 চনত, এই সন্ধিৰ প্ৰাকখনতে, এই সন্ধিৰ পিছৰে পৰা ব্ৰিটিছৰ অধীনলৈ গৈছিল। চ' কুৱেশ্যন নং 47, ইয়াংডাংবো সন্ধি কেতিয়া স্বাক্ষৰিত হৈছিল? চ' বন্ধু বান্ধৱীসকল মই আগতে কৈয়ে গ'লোঁ 1826 চনত, হ'লেও মই এনচাৰটো দেখুৱাই আছোঁ আপোনালোকক, অলপ তলতে দিয়া আছে।
সো ইয়াংডাংবু সন্ধি প্ৰশ্নটো বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন এম চি কিউ কুৱেশ্যন হয় মনত ৰাখিব 1826 চনত ইয়াংডাংবু সন্ধি স্বাক্ষৰিত হৈছিল বা সন্ধি হৈছিল সো কুৱেশ্যন নং আমি 48লৈ যাম বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন কুৱেশ্যন নং 48 হাজোৰ পোৱামক্কা মছজিদটো কোনে নিৰ্মাণ কৰাইছিল হাজোৰ পোৱামক্কা মছজিদটো কোনে নিৰ্মাণ কৰিছিল বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন সো এম চি কিউ কুৱেশ্যন হয় মনত ৰাখিব হাজোৰ পোৱামক্কা মছজিদটো কোনে নিৰ্মাণ কৰাইছিল সো বনবন্ধী কোন হ'ব পাৰে মনত লৈ আহক বনবন্ধীসকল এনচাৰটো সো এনচাৰটো হ'ব বনবন্ধীসকল গিয়াছুদ্দিন গিয়াছুদ্দিনে হাজোৰ পোৱামক্কা মন্দিৰটো নিৰ্মাণ কৰিছিল বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন বনবন্ধীসকল মনত ৰাখিব সো কুৱেশ্যন নং 49লৈ যাম কুৱেশ্যন নং 49টো হৈছে মোৱামৰীয়াৰ প্ৰথম বিদ্ৰোহ কেতিয়া হয় বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন সো মনত ৰাখিব মোৱামৰীয়াৰ প্ৰথম বিদ্ৰোহ কেতিয়া হৈছিলে সো মই জাষ্ট অলপ তলতে এনচাৰটো দিয়া আছে চাই ল'ব এনচাৰটো হৈছে বনবন্ধীসকল 1769চনত মোৱামৰীয়া বিদ্ৰোহৰ প্ৰথম বিদ্ৰোহটো হৈছিল সো মনত ৰাখিব বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন বুলি ভাবোঁ এম চি কিউ কুৱেশ্যন বুলি ভাবোঁ সো কুৱেশ্যন নং 50লৈ যাওঁ আমি কুৱেশ্যন নং 50টো হৈছে মণিৰাম দেৱানক কেতিয়া ফাঁচি দিয়া হৈছিল সো বন্ধু বান্ধৱীসকল মই জাষ্ট অলপ তলতে এনচাৰটো দিয়া আছে কি হ'ব পাৰে নিজৰ মনতে কনফিডেঞ্চটো লৈ আহক এনচাৰটো নেদেখাৰ আগতে আপোনালোকে মনত লৈ আহক এনচাৰটো সো 1858চনত 26 ফেব্ৰুৱাৰীত মণিৰাম দেৱানক ফাঁচি দিয়া হৈছিল সো মনত ৰাখিব চনটো সো আমি কুৱেশ্যন নং 51লৈ যাম বন্ধু বান্ধৱীসকল কুৱেশ্যন নং 51 কোনজন অসমীয়াই ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰিছিল এইবোৰ বহুত বহুত মই গুৰুত্বপূৰ্ণ প্ৰশ্ন বুলি ভাবোঁ কাৰণ এনেকুৱা এক্সাম পেটাৰ্ণটোতে বহুতে মনত ৰাখিব বন্ধু বান্ধৱীসকল সো কুৱেশ্যন নং 51 এনচাৰটো মই জাষ্ট অলপ তলতে দিয়া আহিছে কোনজন অসমীয়াই ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰিছিল কোন হ'ব পাৰে মনত লৈ আহক এনচাৰটো লৈ অহাৰ পিছত এনচাৰটোৰ লগত মিলাব এনচাৰটো হৈছে গোমধৰ কোঁৱৰে ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰিছিল সো এম চি কিউ কুৱেশ্যন হয় বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন সো নেক্সট প্ৰশ্নলৈ যাম কুৱেশ্যন নং 52 কুশল কোঁৱৰক কেতিয়া ফাঁচি দিয়া হৈছিল মনত ৰাখিব বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন কুশল কোঁৱৰক কেতিয়া ফাঁচি দিয়া হৈছিল সো বন্ধু বান্ধৱীসকল এনচাৰটো কি হ'ব পাৰে কিমান চনত হ'ব পাৰে সো এম চি কিউ কুৱেশ্যন হয় মনত ৰাখিব সো এনচাৰটো কি হ'ব পাৰে সো মই এনচাৰটো দেখুৱাই আছোঁ আপোনালোকক অলপ তলতে দিয়া আছে এনচাৰটো কি হ'ব পাৰে এনচাৰটো দিয়া আছে বন্ধু বান্ধৱীসকল 1943 চনৰ 15 জুন তাৰিখে কুশল কোঁৱৰক ফাঁচি দিয়া হৈছিল সো বন্ধু বান্ধৱীসকল বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন মনত ৰাখিব বন্ধু বান্ধৱীসকল 52টা কুৱেশ্যন মই দুটা ভিডিঅ'ৰ মাধ্যমত দিলোঁ আপোনালোকক মই সো ভাবোঁ এই ভিডিঅ'ৰ দুটা ভিডিঅ'ৰ মাধ্যমত দিয়া 52টা অসম বুৰঞ্জীৰ যিটো প্ৰশ্ন দিলোঁ এই প্ৰশ্নসমূহ বহুত বহুত গুৰুত্বপূৰ্ণ বুলি মই ভাবোঁ সো তাকে ক'লোঁ বন্ধু বান্ধৱীসকল জয় হিন্দ জয় অসম বেষ্ট অফ লাক অল অফ ইউ